কবিতাৰ শিৰোনাম কবিতা তোমাক বিচাৰি। কবি ৰিজু নেওগ হাজৰিকা। তোমাক ভাল পোৱা জোখাৰে শব্দৰ অভাৱ নোহোৱা হলে ময়ো লিখিলো হয় ডিভাইন কমেডি। তোমাক বিচাৰি আকাশ পাতাল জল স্থল সকলোতে কল্পনাৰ জাল পেলাইছো। তোমাৰ প্ৰেমৰ ভিক্ষুক যে মই, সহজতে নোপোৱাটো হেনো প্ৰেমৰ লক্ষণ। তুমি পলাশ হৈ ফুলিলে মই ফাগুনী হৈ চুমি চাম তোমাৰ আঙুলি বুকু। তুমি আহিন হৈ আহিলে মই শেৱালি হৈ উশাহত উজাম। তুমি নিয়ৰ হলে মই দুবৰি হৈ জিলিকিম পুৱাৰ কোমল ৰ'দত। তুমি সুকোমল কহুৱা হোৱা, তোমাৰ লাহি দেহা নচুৱাবলৈ মই এছাতি মলৈ আহম। তুমি আঘোণ হোৱা মই ধাননি হৈ বুকুত সাৱটিম আবেলি বেলি। তুমি দাৱনী হোৱা মই হম হাছটিৰ খুটখাত নতুবা লাৱনী দুহাত। তুমি আকাশ হোৱা মই উদাৰতাৰেই সাৱটিম ধৰা। তুমি নদী হোৱা মই তোমাৰ গতি হৈ বৈ যাম। তুমি শৰীৰ হলে মই তোমাৰ আত্মা হম। কবিতা প্ৰসাৰিত মোৰ দুহাতত তুমি শব্দ দিয়া মই তোমাৰ অংগ সজাম।